আজি আপোনালোকৰ লগত মই অন্য এটা খবৰ শ্বেয়াৰ কৰিম বিশেষকৈ আজিৰ খবৰটো হৈছে আমাৰ সদৌ অসম পাৰিকৃত মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক টিউটৰ শিক্ষক খণ্ডৰ এটা গুৰুত্বপূৰ্ণ বাৰ্তা আমাৰ চেণ্ট্ৰেল কমিটিয়ে প্ৰতিক্ৰিয়া চাৰ পৰা তেওঁলোকে সেইখিনি বাৰ্থা প্ৰেৰণ কৰিছে আৰু সেই বাৰ্তাত কি আছে নিশ্চয়কৈ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আপোনালোক কি স্কিপ নেকি শেষলৈ ভিডিঅ'টো চাই থাকিব আৰু আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা কাইলৈ ছাবস্ক্ৰাইব কৰিব আৰু সেইখিনি বাৰ্তা তেখেতসকলে তিনি দুই দুহেজাৰ চৌবিছ তাৰিখে পাব্লিছ কৰিছে আপোনাৰ তিনি ফেব্ৰুৱাৰী তাৰিখে এইখিনি বাৰ্থা পাব্লিছ কৰিছে ইয়াৰ লিখিছে প্ৰতি সন্মানীয় সদীৰ্থ শিক্ষাৰ বিন্দ সন্মানীয় হ'ব পাৰে সম্পাদক মহোদয়সমূহ জিলা সমিতি আৰু ব্লক সমিতি অসম সদৌ অসম প্ৰাধিকৃত মধ্যম আৰু নিম্ন প্ৰাথমিক টিউটৰ শিক্ষক সন্থাক তেখেতসকলে ইয়াত সম্বন্ধ কৰি ইয়াত উল্লেখ কৰিছে আৰু বিষয়টো হৈছে অহা পাঁচ ফেব্ৰুৱাৰী তাৰিখটো প্ৰতৰণা দিন হিচাপে কৰ্মবিৰতিৰ ঘোষণা আমাৰ যিহেতু দুহেজাৰ একৈছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখে আমাৰ সেই টিউটল শিক্ষকসকলৰ অসম চৰকাৰে নিযুক্তি প্ৰদান কৰিছিলে আৰু সেয়ে তেখেতসকলে পাঁচ ফেব্ৰুৱাৰী তাৰিখটো প্ৰতৰণা দিন হিচাপে কৰ্মবিৰতি ঘোষণা কৰিছে আমাৰ টিউটৰ চাৰ বাইদাসকলৰ আৰু ইয়াৰ পাছত লিখিছে মহাকৈ মহাকয়া সাংগঠনিক অভিনন্দন গ্ৰহণ কৰিব আমাৰ মূলতঃ তিনিটা দাবী সন্নিৱিষ্ট অ সন্নিৱিষ্ট অসংখ্য স্মাৰক পত্ৰ অগণনভাৰ চৰকাৰলৈ প্ৰেৰণ কৰা হৈছে বিগত সময়ত সংস্থাই কেইবালানি এই প্ৰতিবাদী আন্দোলনৰ জৰিয়তে চৰকাৰক দাবী জনাই আমাৰ সমস্যাসমূহ নিদানৰ বাবে আহ্বান জনোৱা হৈছে আৰু মূলতঃ তিনিটা বিষয় বিন্দু সন্নিৱিষ্ট আমাৰ দাবী যিহেতু আমাৰ তৃতীয় শিক্ষকসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণে স্মাৰ্ক পত্ৰ অসম চৰকাৰক প্ৰদান কৰি আহিছে আৰু আন্দোলন কৰি আমাৰ সমস্যাখিনি অসম চৰকাৰক দাবী উত্থাপন কৰি আহিছে আৰু ইয়াৰ পাছতো আমাৰ যিখিনি এই তাৰিখত আমাক নিযুক্তি প্ৰদান কৰিছিলে সেই তাৰিখতে আমাৰ কৰ্মবিৰতি পালন কৰাৰ এটা সিদ্ধান্ত লৈছে আমাৰ সন্থাৰ পালৰ পৰা আৰু প্ৰতি বছৰে আমাৰ ফাৰ্ষ্ট ফেব্ৰুৱাৰী তাৰিখটো এখা দুহেজাৰ একৈছ চনৰ পাছৰ পৰাই আমি সেইখিনি আমাৰ কৰ্মবিৰতি হিচাপে আমি পালন কৰি আহিছোঁ যিহেতু দেউতা শিক্ষকসকলৰ সমস্যাটো অসম চৰকাৰে নিযুক্তিৰ পৰা এতিয়ালৈকে কোনো সমাধান কৰাৰ উদ্দেশ্যত তেখেতসকলক আমাৰ প্ৰতি কোনো দয়া ধয়া নাই সেয়া অনুমান হৈছে আমাৰ টিউটৰ শিক্ষকসকলে আৰু সেইবাবে এইবাৰো অহা পাঁচ ফেব্ৰুৱাৰী তাৰিখটো তেখেতসকলে কৰ্মবিৰতি হিচাপে ঘোষণা কৰিছে আৰু আমাৰ চেণ্ট্ৰেল কমিটিয়ে বা আমাৰ টিউটৰ শিক্ষকসকলৰ মূল দাবী তিনিটাই আছে সেই দাবীটো অসম চৰকাৰে যদি মানি লয় তেনেহ'লে নিশ্চয়কৈ আমাৰ সমস্যাখিনি সমাধান হ'ব এক নম্বৰ দাবীটোৱেই হৈছে টিউটাৰসকলক শিক্ষকৰ মৰ্যাদাৰে উন্নতিকৰণ কৰা আমাৰ টিউটাৰসকলক শিক্ষকৰ মৰ্যাদালৈ উন্নতি কৰি কৰিব লাগে মানে টিউটৰ পৰা শিক্ষকসকলক আপড্ৰেড কৰিব লাগে আৰু দ্বিতীয়তে সমকৰ্মৰ বাবে সমসহাৰে বেতন প্ৰদান ব্যৱস্থা কৰা মানে সমকৰ্মৰ বাবে সমহাৰে আমাৰ টিউটৰ শিক্ষকসকলক বেতন প্ৰদান কৰিব লাগে আৰু তিনি নম্বৰটো হৈছে অৱসৰপ্ৰাপ্ত মৃত্যুবৰণ হোৱা টিউটাৰসকলক ঘোষণা কৰা অনুসাৰে দহ লাখ টকাৰ গ্ৰেজুৱেটি প্ৰদান কৰিব লাগে আৰু যিহেতু আমাক যিদিনা নিযুক্তি প্ৰদান কৰিছিলে অসম চৰকাৰে আমাক টিউটৰ হিচাপে সেইদিনাই অসম চৰকাৰে ঘোষণা কৰিছিলে যে আমাক অৱসৰ বা মৃত্যুবৰণ কৰিলে আমাৰ সেই টিউটাৰ শিক্ষকসকলক দহ লাখ টকাকৈ গ্ৰেজুৱেটি প্ৰদান কৰাৰ কথা কিন্তু আজি পৰ্যন্ত সেইখিনি কাৰ্যসাৰী হোৱা নাই আৰু সেয়া তিনি নম্বৰ দাবীটো তেখেতসকলে উল্লেখ কৰিছে আৰু ইয়াৰ পাছত লিখিছে যে প্ৰাধিকনৰ যোগে শিক্ষকৰ পৰামৰ্শ মৰ্যাদাৰে পূৰ্বৰ দৰে চৰকাৰী কৰ্মচাৰী আৰ্থাৎ অনাৰ বিপৰীতে দুহেজাৰ একৈছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখৰ পাৰিখনৰ নামত তিৰ্থৰ নামে এক নতুন মৰ্যদা লাঘৱশাৰী পদলৈ অৱন হ'ব নৰ্মিত কৰি ই হুকুম পথ দৰাই দিয়া হ'ল আৰু অসেতুকী স্বাৰ্থ আৰোপ কৰি বিশেষ প্ৰক্ৰিয়াৰে শিক্ষকলৈ উন্নতিকৰণৰ ব্যৱস্থাৰ কথা কোৱা হৈছে যদিও এটাও ব্যৱস্থা নতুবা কোনো এগৰাকী টিউঠাৰ উপকৃত কৰা নহ'ল বেতনৰ বেতনৰ পৰিৱৰ্তে মঞ্জুৰি হিচাপে মাহেলী দহ হাজাৰ আঠশ আৰু এঘাৰ হাজাৰ সাতশ টকাৰ ফৰিটোকি এই ধাৰ্য কৰি দিয়া হ'ল আৰু আজিৰ দিনত সেই বেতন এটা পৰিয়ালৰ বাবে কিমান ন্যায় উচিত বা আজিলৈকে পূৰ্ব নিৰ্বাচ পূৰ্ব বিবেচিত কৰা হোৱা মানে পুনৰ বিবেচিত কৰা হোৱা নাই যিহেতু আমাৰ সেই টিউটাৰ শিক্ষকসকলক যিখিনি সামান্য এটা মঞ্জুৰি বা পৰিটি প্ৰদান কৰি আহিছে আজিৰ যুগত বা বৰ্তমানৰ যুগত সেই পৰিটোকে তেখেতসকলৰ পৰিয়াল নিশ্চয়কৈ চলিব নোৱাৰে কিন্তু অসম চৰকাৰে আজি পৰ্যন্ত সেই পৰিটোকী বা সেই যিখিনি মঞ্জুৰি দিছে সেইখিনিও বৃদ্ধি কৰাৰ কোনো পৰিলক্ষিত হোৱা নাই আৰু আজিৰ দিনটোত সেই বেতন এটা পৰিয়ালৰ বাবে কিমান ন্যায় উচিত বা আজিলৈকে পুনৰ বিবেচনা কৰা হোৱা নাই আৰু ফাৰ্ষ্ট ফেব্ৰুৱাৰী দুহেজাৰ একৈছ তাৰিখে সম্বন্ধে ঘোষণা কৰা মতে কোনো এগৰাকী জীৱিত অৱসৰপ্ৰাপ্ত টিউটৰ নতুবা মৃত্যুবৰণ হোৱা টিউটাৰৰ পৰিয়ালে এতিয়ালৈকে দহ লাখ টকাৰ গ্ৰেজুৱেটি নাপালে আৰু প্ৰাঠিক্ষণক পত্ৰ প্ৰদান কৰাৰ পিছৰ পৰাই আজি পৰ্যন্ত চৰকাৰে টিউটাৰসকলৰ হকে কোনো পদক্ষেপ গ্ৰহণ কৰাৰ উমান দেখিবলৈ পোৱা নাযায় অথচ আমি টিউটাৰসকলে অন্যসমূহ চৰকাৰী শিক্ষকৰ দৰে সম কৰ্মৰে সেৱা আগবঢ়াই থকা হৈছে আৰু শিক্ষাদানৰ উপৰিঞ্চি অন্য সকলো দায়িত্ব টিউটাৰসকলক সমানেই জড়িত কৰা জড়িত কৰাই থকা হৈছে প্ৰকৃততে এডশ দিশে টিউটাৰসকলৰ প্ৰতি চৰকাৰৰ নিষ্ঠুৰতাৰ প্ৰতিয়মান হৈছে আৰু সেয়ে চৰকাৰৰ স্থিতিৰ প্ৰতি গুবিত অসমৰ টিউঠবৰ্গই পাঁচ ফেব্ৰুৱাৰী তাৰিখটোৰ প্ৰণা হোৱা দিন হিচাপে গণ্য কৰা হৈছে নিশ্চয়কৈ আমাৰ টিউটল শিক্ষকসকলে নিজৰ সমস্যাই ৰাজি কিনি অসম চৰকাৰৰ লগত বাৰম্বাৰকৈ উপস্থাপন কৰাৰ পাছতো বা বিভিন্ন সময়ত বিভিন্ন দৰে দাবী কৰাৰ পাছতো তেখেতসকলে আমাৰ টিউটল শিক্ষক সমস্যাটো সমাধান কৰা হোৱা নাই আৰু সেইবাবে আমাৰ টিউটল শিক্ষকসকলে অহা পাঁচ ফেব্ৰুৱাৰী তাৰিখটো প্ৰথা দিন হিচাপে তেখেতসকলে ঘোষণা কৰিছে আৰু উল্লেখযোগ্য যে অসম চৰকাৰৰ মাননীয় শিক্ষা উপদেষ্টা প্ৰফেচাৰ ননীগোপাল মহন্ত ডাঙৰীয়াই সংস্থাক আমন্ত্ৰণ কৰি দাবীসমূহ বোজ লৈছিল আৰু যিহেতু আমাৰ অসম চৰকাৰৰ মাননীয় শিক্ষা উপদেষ্টা প্ৰফেচাৰ ননীগোপাল মহন্ত ডাঙৰীয়াই আমাৰ সেই টিউটাৰ শিক্ষকসকলক যিহেতু আলোচনালৈ নিমন্ত্ৰণ কৰিছিলে আৰু সেই নিমন্ত্ৰণতে বা আমন্ত্ৰণতে আমাৰ দাবীসমূহ বুজ লৈছিল ঊনৈছ জুলাই তাৰিখে অনুষ্ঠিত উক্ত আলোচনা মৰ্মে উপদেষ্টা মহোদয়ৰ টিউটাৰসকলৰ সহ সহাৰ বাবে কিছু পৰামৰ্শ অসমৰ মাননীয় মুখ্যমন্ত্ৰীক আগবঢ়াইছিল আৰু ঊনৈছ জুলাইৰ তাৰিখত আমাৰ শিক্ষা উপদেষ্টাগৰাকীয়ে আমি টিউটাৰ শিক্ষকসকলৰ কিছু সমস্যাক লৈ বা আমাৰ দৰমহাখিনিক লৈ তেখেতসকলে মানে মুখ্যমন্ত্ৰীলৈ যিখিনি পৰামৰ্শ আগবঢ়াইছিলে বুলি ইয়াত উল্লেখ কৰিছে আৰু অথচ সেই দিশটো কোনো ইতিবাচক উমান পোৱা নাই আৰু এতিয়ালৈকে এই দিশৰো কোনো মানে ইতিবাচক সেইখিনি কৰিব নকৰিব ইয়াৰ কোনো পজিটিভ ক'ব নাই বুলি তেখেতসকলে উল্লেখ কৰিছে আৰু সেয়েহে টিউটাৰসকলৰ প্ৰতি ন্যায়োচিত পদক্ষেপ গ্ৰহণৰ বাবেই শিক্ষা বিভাগ আৰু শাসক পক্ষৰ প্ৰতি আহ্বান জনোৱা হৈছে আৰু অহা পাঁচ ফেব্ৰুৱাৰী তাৰিখটো প্ৰধাৰণা দিন হিচাপে কৰ্মবিৰতি ঘোষণা কৰা হৈছে আৰু সেইবাবেই আমাৰ টিউটৰ শিক্ষকসকলে তেখেতসকলৰ সমস্যাৰ যিখিনি অসম চৰকাৰক সমাধান কৰিবৰ কাৰণে অনুৰোধ জনাৰ পাছতো তেখেতসকলে সেইখিনি গুৰুত্ব নিদিয়াত তেখেতসকলে যিদিনা আমাক নিযুক্তি প্ৰদান কৰিছিলে সেই দিন তেখেতসকলে প্ৰতৰণা দিন হিচাপে ঘোষণা কৰি আৰু সেই দিনটো কৰ্মবিৰতি এই দিন হিচাপে আমাৰ টিউদৰ শিক্ষকসকলে মানিব লাগিব আৰু সেয়ে আমাৰ টিউটৰ ঘণ্টাই সেইখিনি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বুলি ইয়াত উল্লেখ কৰিছে আৰু নিশ্চয়কৈ আপুনি কিছু কিয় প্ৰত্যক্ষ কৰিছে আমাৰ মুখ্য সাধাৰণ সম্পাদক সদৌ সম্পাদিকৃত মধ্য ইংৰাজী বিদ্যালয়ৰ আৰু নিম্ন প্ৰাথমিক শিক্ষক টিউটৰ সন্তান তেখেতত লিখিছে আৰু সেয়া নিশ্চয়কৈ আমাৰ টিউটৰ শিক্ষকসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ মেছেজ যিহেতু আমাৰ টিউটৰ শিক্ষকসকলৰ যিখিনি সমস্যা আছে সেই সমস্যাৰ আজিখিনি অসম চৰকাৰৰ লগত বাৰম্বাৰকৈ দাবী উখাপন কৰাৰ পাছতো অসম চৰকাৰে আজি পৰ্যন্ত গুৰুত্ব নিদিয়াত আমাৰ টিউটৰ শিক্ষকসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পদক্ষেপ ল'বলগীয়া হৈছে আৰু সেয়েহে আমাৰ দুহেজাৰ চৌবিছ চনৰ পাঁচ ফেব্ৰুৱাৰী তাৰিখটো তেখেতসকলে কৰ্মবিৰতি হিচাপে ঘোষণা কৰিছে আৰু পতৰা দিন হিচাপে পালন কৰিব বিচাৰিছে যিহেতু তেখেতসকলৰ সমস্যাটো অসম চৰকাৰে এতিয়ালৈকে সমাধান কৰা নাই আৰু তেখেতসকলক সামান্য এটা মঞ্জুৰি দহ হাজাৰ আঠশ টকা আৰু এঘাৰ হাজাৰ সাতশ টকা দি তেখেতসকলৰ যিখিনি সমস্যা সেই সমস্যাৰ পৰা যেন অসম চৰকাৰে হাত সাৰ দি বিচাৰ হাত সাৰিব বিচাৰিছে কিন্তু তেখেতসকলে জানিব লাগে যে সেই টিউটৰ শিক্ষকসকলক আজি পঁচিছ বিছ বছৰ তেখেতসকলে বিনা বেতনে শিক্ষকতা কৰাৰ পাছত তেখেতসকলক টিউটাৰ হিচাপে নিযুক্তি প্ৰদান নকৰি শিক্ষক হিচাপে মৰ্যাদা শিক্ষক হিচাপে মৰ্যাদা হওক তেখেতসকলে প্ৰদান নিযুক্তি প্ৰদান কৰিব লাগিছিলে কিন্তু অসম চৰকাৰৰ ক্ষী বৃত্তিত সেইসকলে শিক্ষকক টিউটাৰ হিচাপে নিযুক্তি দিলে ইয়াৰ ৰহস্যৰ আঁৰত সোমাই পৰিছে কিন্তু আজি পৰ্যন্ত তেখেতসকলৰ সামান্য এটা মঞ্জুৰি সেই মঞ্জুৰী আজিৰ যুগত বা বৰ্তমানৰ যুগত তেখেতসকলৰ পৰিয়াল চলিব নোৱাৰে এয়া নিশ্চয়কৈ আমি সকলোৱে জ্ঞান ধৰ কিন্তু সেই হাজমাইনো পৰিদোষীকো তেখেতসকলে বৃদ্ধি কৰাত কিয় লেহেম হৈছে বা তেখেতসকলৰ সি এই বৃদ্ধি কিয় কৰা নাই সেয়াও ৰহস্যৰ ভিতৰত সোমাই পৰিছে আৰু সেয়ে আমাৰ টিউটৰ শিক্ষকসকলে আমাৰ আমাৰ বাৰম্বাৰকৈ মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক অনুৰোধ কৰিছে আমাৰ সেই টিউটৰ শিক্ষকসকলক অতি সোনকালে শিক্ষকৰ মৰ্যাদা প্ৰদান কৰি সমকামৰ সমবেতন প্ৰদান কৰিব লাগে আৰু অৱসৰপ্ৰাপ্ত বা মৃত্যুবৰণ কৰা পৰিয়ালসকলক দলগতাহকৰ যদি প্ৰদান কৰি তেখেতসকলক পৰিয়ালক উপকাৰ সাধন কৰিব লাগে বুলি আমাৰ টিউটৰ ছাৰ বাইদেউসকলে বাৰম্বাৰকৈ অসমৰ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীলৈ স্মাৰ্ক পত্ৰ প্ৰদান কৰাৰ পাছতো আজি পৰ্যন্ত সেইখিনি পজিটিভলি কোনো সিদ্ধান্ত গ্ৰহণ নকৰাত আকৌ আমাৰ টিউটৰ শিক্ষকসকলে অহা পাঁচ ফেব্ৰুৱাৰীতো প্ৰণৰণাৰ দিন আৰু কৰ্মবিৰতি হিচাপে ঘোষণা কৰিছে এই সেয়েহে মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক অনুৰোধ কৰিম আপোনালোকৰ সেই দিনত যেন যাতে নেকি আমাৰ টিউটৰ শিক্ষকসকলৰ সমস্যাটো অতি সোনকালে সমাধান কৰক অন্যথা আমাৰ সেই টিউটৰ শিক্ষকসকলে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ হয়তো পদক্ষেপ ল'বলৈ তেখেতসকলে সাজু হৈ আছে আৰু সেয়ে সমৰ সমমৰ্যদা প্ৰদান কৰি অতি সোনকালে যেন আমাৰ তিউত শিক্ষকসকলক শিক্ষকলৈ আপগ্ৰেড কৰে সেয়ে মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ কৰিলোঁ আৰু আমাৰ প্ৰতিগৰাকী তিউতাচাৰ বাইদেউসকললৈ আমাৰ চেণ্ট্ৰেল কমিটিৰ দ্বাৰা সেইখিনি মেছেজ ফৰৱাৰ্ড কৰা প্রবাদ কৰিছে যেহেতু অহা পাঁচ ফেব্রুয়ারি তারিখটা আপনাদের প্রতনা দিন হিসাবে বা কর্মবিরতি হিসাবে আমার আপনাদের সেন্ট্রেল কমিটি ঘোষণা করেছে আর মর্মেটিক আপনাদের এইখানে পালন করবেন আর প্রতিগ্র যাতে খবর পায় আপনাদেরকে নিশ্চয়ই শেয়ার করে দেব আর আমার চ্যানেল যাতে সাবস্ক্রাইব করে নেয় সাবস্ক্রাইব করে দেবো নমস্কার জয় আখ